মূল্য বৃদ্ধিৰ বোজা এটা ৰাইজৰ মূৰত আছে, কিন্তু মই ভাবোঁ যে আৰু কেইটামান দিনৰ ভিতৰতে পৰিৱেশবোৰ স্বাভাৱিক হৈ যাব। কাৰণ আজি ইমান দিন ইকনমি খুব বেয়া অৱস্থা আছিল, সকলো মানুহে ঘৰত জমা হৈ থকা বস্তুবিলাক বিক্ৰী কৰিব খুজিছে, তিনি মাহৰ ক্ষতি তেওঁলোকে পূৰণ কৰিব খুজিছে। গতিকে এটা ফেজ হয়, মই ভাবোঁ যে অহা 10-15 দিনত এই ফেজটো আমি পাৰ কৰি যাম। মূল্য বৃদ্ধিৰ বোজা এটা ৰাইজৰ মূৰত আছে, কিন্তু মই ভাবোঁ যে আৰু কেইটামান দিনৰ ভিতৰতে পৰিৱেশবোৰ স্বাভাৱিক হৈ যাব। কাৰণ আজি ইমান দিন ইকনমি খুব বেয়া অৱস্থা আছিল, সকলো মানুহে ঘৰত জমা হৈ থকা বস্তুবিলাক বিক্ৰী কৰিব খুজিছে, তিনি মাহৰ ক্ষতি তেওঁলোকে পূৰণ কৰিব খুজিছে। গতিকে এটা ফেজ হয়, মই ভাবোঁ যে অহা 10-15 দিনত এই ফেজটো আমি পাৰ কৰি যাম। মূল্য বৃদ্ধিৰ বোজা এটা ৰাইজৰ মূৰত আছে, কিন্তু মই ভাবোঁ যে আৰু কেইটামান দিনৰ ভিতৰতে পৰিৱেশবোৰ স্বাভাৱিক হৈ যাব। কাৰণ আজি ইমান দিন ইকনমি খুব বেয়া অৱস্থা আছিল, সকলো মানুহে ঘৰত জমা হৈ থকা বস্তুবিলাক বিক্ৰী কৰিব খুজিছে, তিনি মাহৰ ক্ষতি তেওঁলোকে পূৰণ কৰিব খুজিছে। গতিকে এটা ফেজ হয়, মই ভাবোঁ যে অহা 10-15 দিনত এই ফেজটো আমি পাৰ কৰি যাম। মূল্য বৃদ্ধিৰ বোজা এটা ৰাইজৰ মূৰত আছে, কিন্তু মই ভাবোঁ যে আৰু কেইটামান দিনৰ ভিতৰতে পৰিৱেশবোৰ স্বাভাৱিক হৈ যাব। কাৰণ আজি ইমান দিন ইকনমি খুব বেয়া অৱস্থা আছিল, সকলো মানুহে ঘৰত জমা হৈ থকা বস্তুবিলাক বিক্ৰী কৰিব খুজিছে, তিনি মাহৰ ক্ষতি তেওঁলোকে পূৰণ কৰিব খুজিছে। গতিকে এটা ফেজ হয়, মই ভাবোঁ যে অহা 10-15 দিনত এই ফেজটো আমি পাৰ কৰি যাম।